তো হাই গাইজ, স্বাগতম টু নয়ন এন এম ব্লগ। আর নয়ন এন এম ব্লগলৈ আপোনাৰ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজিৰ ব্লগটো একদমেই ধামাকা হ'ব গৈছে, কাৰণ আজি হ'ল দেৱালী আৰু মোৰ ফালৰ পৰা সকলোকে দেৱালী আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু এইফালে দেৱালী বুলি পুৰা কলপুলি পুতি দিলোঁ। আৰু এইবিলাক যে আপোনালোকে শলখা দেখি আছে, মানে ইয়াতে দিয়া হ'ব ৰাতি চাকি, আৰু এই গোটেই গাছবিলাকত গোটেই লেচু লাইট দি দিম। আৰু এইফালে চাওক আপোনালোকে, বৰষুণ মানে এৰিব খোজা নাই, তো ৰাতি মানে কি হয় এইটো নাজানো আৰু। A few moments later. আৰু 5 ঘণ্টা মূৰত এনেকে হৈ গল ৰাতি। আৰু এইফালে দি দিলোঁ চাকি, চাওক এইবোৰ সকলোবোৰ চাকি দি দিলোঁ। কিন্তু ভাবিছিলোঁ লাইট লগাম চাৰিওফালে, কিন্তু বৰষুণৰ কাৰণে চাৰিওফালে লাইট লগাব নোৱাৰিলোঁ। হ'লেও সেইফালে এডাল এডাল মানে এনেকে দি দিছোঁ, চাওক আৰু কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব। আৰু এইবাৰ যাই আছোঁ মানে মাধৱদাহঁতৰ ঘৰৰ ফালে, মানে মাধৱদা বুলি কওঁতে চিনি পাইছেই চাগে, বহুতকেইটা ভ্লগতে আছে আগৰ। আৰু এইফালে আছে সি মাধৱদা। কি ভাই অকল বুলি উঠিছা? বেয়া বৰষুণ দিছে, দে দে পুত। আৰু এইফালে মাধৱদা এইটো আইফোন লৈ লৈছে নতুন কৰি, আইফোন 11। ওৰা ভাই আইফোন 11 লৈ লৈছে, হা কেনে লাগছি? বেয়া লাগছি। কে কাৰণ মোৰ আজি বহুত ৰাগ উঠি আছে বৰষুণ দেৱতাৰ কাৰণে, কাৰণ আজি গোটেই দিনটো মানে বৰষুণ দি আছে, মানে দেৱালীটো মানে একেবাৰে গেলাই দিছে। মানে বৰষুণ দেউতাই ঘনীয়াকলত কাইজা লাগছি লাগছি বাৰু, আচ্ছা ঠিকে আছে, কিন্তু আমাক মানুহবিলাকক হাৰা শাস্তি মাৰি গৈছে। এই দেৱালী এটা তয়ে কচোন ভাই, কাৰণ পোহৰ বিৰাই থাকিব লাগে গোটেই অসমখন, কিন্তু গোটেই অসমখন পানী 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 কৰি দিছে মানে, সেইকাৰণে আজি দেৱালী চালি নাই আৰু মই ঘূমাই থাকোঁ। বাই বাই। আৰু মাধৱদাৰ চেনেলটো মানে 1K ছাবস্ক্রাইবার হ'ব যায় আছে, তো কেনেকুৱা লাগছি? বহুত বেছি ভাল লাগিছে বৰ্তমান 1K হোৱাৰ মনটো বেয়া লাগিছে যে 1K হ'ব। বহুত ডাঙৰ এটা ভিডিঅ' বনাই আপোনাৰ ইয়াৰ চেনেলটো গম পালে, মোৰ চেনেলটো চালে গম পাব। আৰু মই লিংকটো আৰু দি থৈ দিম ডেছক্ৰিপশ্যনত, তই চাব আপোনালোকে চেনেলটোৰ লিংকটো দি থৈ দিম, জলদিকে 1K কৰি দিয়ক। মানে গাইছ, এইবাৰ যিমান ধামাকা কৰিম বুলি ভাবিছিলোঁ ভিডিঅ'টো, সিমান ধামাকা কৰিব নোৱাৰিলোঁ, কাৰণ চাওক এতিয়াও বৰষুণ দিয়ে আছে। আৰু এইফালে ইহঁতে ছাতি লৈ কিনে বোমা মাৰিব আহিছে। আৰু এইফালে জিতু ভাই বোমা মাৰি আছে। আৰু এতিয়া মানে বোমা কেইটামান ফুটাই দিওঁ আৰু দেৱালী বুলি। আৰু এইফালে দেৱালী বুলি মানে এইবিলাক বোমা এতিয়া জ্বলাই দিওঁ। মানে গাইছ, ইমানে বেছি বৰষুণ দিছে, 10টা বোমা আনিলে মাত্ৰ 1টা বোমা আহি যায়। হাততে হাতে দিছে এইবোৰ বোমা, ধোঁৱা ধোঁৱা হৈ গেছি। তো গাইজ, এইখিনি আছিল আজিৰ এটা সৰু ভিডিঅ'। যদি ভিডিঅ'টো চাই ভাল পালে লাইক এটা কৰি দিব। যিমান মানে ধামাকা কৰিম বুলি ভাবিছিলোঁ সিমান মানে ধামাকা কৰিব নোৱাৰিলোঁ। যদি অলপমান হ'লেও ভাল পালে লাইক এটা কৰি দিব, আৰু নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিব। তো আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ। বাই বাই, জয় আহক।